ৰখি আমনি লাগি গৈছে। তো গুড মৰ্ণিং, বহুত দিনৰ মূৰত আহিলোঁ আজি ইউটিউবৰ মানে নতুন এটা ভিডিঅ' লৈ। মানে কি হ'ল, এইকেইদিন অলপমান গাঁও ইমান এটা ভাল নাছিলে। যিয়ে নহওক মই গৈ আছোঁ গোৱালপাৰা টাউনলৈকে। মানে প্ৰব্লেম কি হ'ল, মোৰ বাইকখনৰ অলপ প্ৰব্লেম চলি আছে আৰু আমাৰ নেক্সট মান্থত মানে অৰুণাচল টুৰ এটা আছে। সেইটো কাৰণে বাইকখন আজি ভাল কৰিবলৈ গৈ আছোঁ, যিহেতু টাইম নহ'ব। আৰু আগন্তুক ৰাস পূজা আহি আছে, যিয়ে নহওক অলপ ভাই আছে বাইক লৈ আহিছে, দেখিছে, সেইকাৰণে লৈ আছোঁ। আৰু 2 নম্বৰ কথা কি হ'ল, অলপ গাটো ইমান ঠিক নহয়, তাৰ কাৰণে অলপ মেডিকেল চেকআপত গৈ আছোঁ, ডক্টৰ তাত এপইণ্টমেণ্ট লোৱা আছে। আৰু ভিডিঅ'টো এইখিনিতে আৰম্ভ কৰি আছোঁ। কনচেপ্ট পূৰা ৰেডি, তাক মোবাইলটো লগাইছোঁ। আৰু অলপকৈ ডাঙৰ কথাটো হ'ল কি জানে, আমি গৈ আছোঁ থ্ৰু আজি গোৱালপাৰা টাউনৰ এটা বেলেগ ৰাস্তা দি। আমি সচৰাচৰ যিটো ৰাস্তা দি যাওঁ সেইটো ৰাস্তা দি আজি নাযাওঁ। আজি আমি এটা বেলেগ ৰাস্তা দি গৈ আছোঁ আৰু সেই ৰাস্তাটো আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ। আৰু সেইটো থ্ৰু যাওঁ আমি সূৰ্য পাহাৰ, মানে সূৰ্য মন্দিৰ আৰু সৈনিক স্কুলৰ মানে কাষেৰে আমি যাম। আৰু যিয়ে নহওক যাব লৈছোঁ এতিয়া, আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল পাব। ঠিক আছে, বাই বাই পাপা, বাই বাই। কি চকে আনিম কোৱা, ডাঙৰ চকে নে সৰু চকে? কিমান ডাঙৰ আনিম? ডাঙৰ আনিম। বাই বাই। আমি এতিয়া গানমাটিৰ পৰা উপলক্ষে গৈ আছোঁ আমি এতিয়া। আমি পালোঁ এতিয়া, কি পালোঁ, আহিবাৰী। আৰু সন্মুখত যে ৰাস্তা দেখিছে, তাৰে আপোনাৰ বাওঁ চাইডে যে ৰংজুলি যায় আৰু সোঁ চাইডে আমি গৈ আছোঁ এতিয়া আমাৰ ডেষ্টিনেশ্যনলৈকে। চাই থাকক। আমি আমাৰ ঘৰৰ নিচেই কাষত, একদম নিজে কাষত বুলিয়ে ক'ব পাৰি আৰু থকা টি গাৰ্ডেনখন দেখা দিছোঁ। ইমান ডাঙৰ টি গাৰ্ডেন নহয়, আৰু আমাৰ এইবিলাকে হ'ল আমাৰ অসমৰ এটা বিৰাট ডাঙৰ গৌৰৱ। আৰু সেই গৌৰৱৰ লগত গৈ আছোঁ। আৰু এটা বস্তু দেখাই যাম অলপ, চাওক। তো গাইজ, আমি আহি পালোঁ এতিয়া এটুকুৰ ঠাইত। আমি গৈ আছোঁ বৰ্তমান গোৱালপাৰা, কিন্তু এই জেগাটোৰ নাম কি সেইটো আমি নাজানো। কিন্তু জেগা চাওক না গাইজ, কি সুন্দৰ জেগা। দুই পিনে পানী, মাজেদি ফিনফিনা ৰাস্তা, আৰু বতৰটো মানে একদম মানে পূৰা কি ক'ব আৰু, নহয় আপুনি কিবা ক'ব? মজা জেগা, মজা। মই অলপ ব্যস্ত আছোঁ কিবা এখন মিটিঙত, কাৰণে অলপ ৰখি দিব লগা হৈছে। আৰু আজি লৈ আহিছোঁ আমাৰ, বহুত দিনৰ মূৰত লৈ আহিছোঁ আমাৰ বসন্তীখন। এই দি চাওক, বৈঠা মাৰো ৰে, বৈঠা মাৰি মানে ক'লৈ গৈ আছে? কি হৈছে? বাইকখনত কি হেলমেটে বেছি ভাৰি হৈছে। তো গাইজ, ছেট আপ ৰেডি। তেৰি গাড়ী আহি গ'ল। साले को बम से उड़ा दूंगा एक बार हाथ में आ जाए तो। 10-12 কিলোমিটাৰ আহিলোঁ ঘৰৰ পৰা, যিয়ে নহওক। এতিয়া মানে কি হ'ল, মই এখন মিটিঙত ব্যস্ত হৈ আছোঁ, দেখিছে হেডফোন লগাই আছে, সেইকাৰণে অলপ ৰৈ দিব লগা হৈছে। আৰু মিটিং চলি আছে কিবা এটা, বাৰু যিয়ে নহওক ইমানখিনিৰ পাছত জনাম। মিটিং চলি আছোঁ মই এতিয়া। আৰু আমি য'ত গৈ আছোঁ তাৰমানে মেডিকেল অলপ চেকআপ আছে, ডক্টৰক লগ কৰিব লাগে। প্লাছ বাইকখনৰ অৱস্থা খুবেই বেয়া, এইবিলাক হৈ চাওক, জমা দি থৈছোঁ। বাইকখনক অলপ ইলেক্ট্ৰিকেল কাম আছে, যিহেতু আমাৰ টুৰ আছে এইটো মাহত শেষলৈকে। সেইটো কাৰণে আমি এতিয়া মই গৈ আছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চাওক, আৰু মজা মজা বস্তু দেখুৱাই আছোঁ কি কৰোঁ দিনটোত। যিয়ে নহওক ভিডিঅ'টো যোনে মানে আছে আৰু সিহঁতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যিমানখিনি পাৰোঁ চেষ্টা কৰিম আমি দেখুৱাবৰ কাৰণে।
কি বাৰু আমি একো নাজানো আৰু আমি মানে প্ৰফেশ্যনেল ইউটিউবাৰো নহয় দিয়কচোন, যিয়ে নহওক চলক। তো আমি পালোঁ কি মাটিয়া পালোঁ, আমি যাম ইপিনে, কিন্তু ইপিনে যোৱা এটা কাৰণ আছে মানে এইখনত অকণমান খুৱাই দিব লাগিব, এইখন দানৱখন ৰাস্তা দে ভাই। তো আমি গৈ আছোঁ এতিয়া তেল ডিপু। মানুহ ৰে ভাই। তো গাইজ আমি অসমৰ একমাত্ৰ সৈনিক স্কুল, যিখন নেকি গোৱালপাৰাত অৱস্থিত, মানে গোৱালপাৰা আমাৰ ডিষ্ট্ৰিক্টত আছে, আমাৰ ডিষ্ট্ৰিক্টত। আৰু সেইখনে হ'ল এইখন, এইটো বাউণ্ডাৰীটো। আৰু আমি ইয়াতে এদিন হিচাপৰ ভিডিঅ' বনাম, জাষ্ট আজি টাইম ইমান নাই। কেম্পাছটো মানে ইমান ডাঙৰ এলেকা, মানে এদিন তাত গৈ পেলাই এদিন সম্পূৰ্ণ কমপ্লিট ভিডিঅ' বনাব লাগিব, তেতিয়া আপোনালোকক মানে গোটেইখিনি দেখাব পাৰিম। আৰু তাৰ কাৰণে পাৰ্মিশ্যন লাগিব, আৰু সেইটো মানে চিন্তা কৰিম এদিন, যিয়ে নহওক। আগলৈকে গৈ আছোঁ, প্লান হয় আৰু ঠিকে আছে। গাইজ এইকাৰণে উৎসৱ পাৰ হয়, আৰু ইয়াৰ ভিডিঅ' এদিন নেক্সট লেভেল ভিডিঅ' বনাম ইয়াতে। আৰু আজি এইখিনিতে বাই বাই লৈছোঁ। আৰু ফাইনেলি গাইজ আমি গোৱালপাৰা টাউন এণ্ট্ৰি কৰিলোঁ। অলপ ৰাস্তা ভুল হ'ল, এতিয়া আমি টাউনৰ মানে গাঁৱৰ মানে টাউনৰ ভিতৰে আহি আছোঁ, মেইন ৰাস্তা পোৱা নাই এতিয়ালৈকে। ফাইনেলি আহি পালোঁ। ভাই কি ভাল? এইজনে হ'ল মালিক, আমাৰ বছ, মোৰ বন্ধু। এইজনে মোৰ বন্ধু, যাৰ নেকি দোকানত আহিছোঁ এতিয়া। তাৰে এইখনে মানে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত ক'ব গ'লে ৰয়েল এনফিল্ডৰ মানে স্পেচিয়েলিষ্ট, হয়নে? আৰু ইয়াৰে ওচৰ পাজৰ যিসকল মোৰ ভিউৱাৰ্ছ আছে, যোনে বিচাৰে আৰু কাম কৰিবৰ কাৰণে ইয়াত আহিব পাৰে। আৰু ইয়াত কণ্টেক্ট নাম্বাৰটো মই ইয়াত ডিছক্ৰিপশ্যনত দি দিম আপোনালোক। আৰু ইয়াৰ অলপ অৱস্থাটো এতিয়া বেয়া হৈ আছে, মানে অলপ ফেমিলি প্ৰব্লেম, যিয়ে নহওক ফেমিলি প্ৰব্লেম চবৰে থাকে মাজত, তাৰ মাজতে চলি আছোঁ আৰু নহয়। আৰু কি ক'ম, বাকী চাওঁ গাড়ীখনত কি কাম আছে, কি কাম কৰিব লাগে, আৰু বাকীখিনি তাকে সমজাই দিম। আৰু লগ পাই চব অলপ বাইকত কি কাম কৰিছোঁ চব দেখাই আছোঁ। অ'কে, আৰু এইজন আৰু বহি আছে। তো গাইজ এতিয়া গাড়ী ছাৰ্ভিচিং চলি আছে এতিয়া। ये देखो भाई हमारी गाड़ी, 2 गाड़ी खड़ा है, दोनों फोर्सर के लिए। किसी को चाहिए तो कॉन्टेक्ट करना। আমাক লাগে যদি RX100 হয় কণ্টেক্ট কৰিব। ভেৰি গুড কণ্ডিশ্যন। কি কৰিলে গাড়ীখনৰ, চাওক গাড়ীখনৰ অৱস্থা নাই, চব খুলি দিলোঁ ভাই, চব খুলি দিলোঁ, চব ঠিক কৰি আছোঁ। কি কি লেংটা ৰাজা টাইম মোটামুটি 2টা বাজি আছে, কাম কৰি আছে। হয় নাই কিছে ৰখি ৰখি আমনি লাগি গৈছে। ৰাতিপুৱাৰ পৰা একো খোৱা নাই, একেহে ভাত খাই আছোঁ মাত্ৰ। এতিয়া কেইটা বাজিল? 3টা বাজিল। অৱস্থা বেয়া, ভোক লাগিছে। এতিয়া আগতে গাহৰি মাংস দেখা পাই আছোঁ, ভোক লাগি গৈছে।
বাইক ৰেডি হৈ গ'ল, ফুল টু ব্ৰাইট, চিট কভাৰ লগাই দিলোঁ, নতুন নতুন হৈ গ'ল। আৰু এতিয়া আমি ইয়াৰ পৰা যাব ওলাইছোঁ, ইয়াৰ দোকানো বন্ধ। অ' ভাই যাওঁ, বাই বাই। লগ পাম আৰু না, বাই বাই। আমাৰ ছাৰৰ ভোক লাগিছে আৰু আমি আহিছোঁ এতিয়া ইয়াত। ইয়াত মানে দিনটো একো নোখোৱাকৈ আছোঁতো, অলপ ভোক লাগি গৈছে গাইজ। ভোক লাগছে? হা গাড়ীখনৰ কাম হৈ গ'ল, চবৰে ডক্টৰৰ পৰা দেখুৱালোঁ। ইমানখিনি ভিডিঅ' বনাব নগৰা নহ'ল আৰু যিয়ে নহওক। এতিয়া আমি এটা খাই লওঁ দেই। আমাৰ খানা আহি গ'ল, আমি এইটো খাম। এইটো এতিয়া জাষ্ট অ'পেন কৰা হৈ গৈছে, আনবক্সিং কৰিছে আৰু আমি এতিয়া আচ্ছা গাইছ, কথাটো এনেকুৱা হ'ল, আমি এতিয়ালৈকে ঘৰ গৈ পোৱা নাই। আৰু বাটতে কি হ'ল, এটা জেগাত তাৰমানে মোৰ বাইদেউৰ ঘৰ হয়। ইয়াতে ফোন কৰিলে মানে যোৱাতে গম পাইছে আৰু ইয়াতে এইখিনি যোৱা বুলি। যিয়ে নহওক, ইয়াতে ফোন কৰিলে যাওঁতে কৈ আছে ভাত খাই যাব লাগে। আৰু টাইম এতিয়া হৈ আছে অলমষ্ট কিমান হৈছে, 8:30 হৈছে। আমি এতিয়া লাহেকৈ ডিনাৰ কৰিম, ডিনাৰ কৰি আমি ঘৰত যাম। গতিকে এইখিনিয়ে ক'ব বিচাৰিছোঁ, এতিয়া বহুত ভাগৰ লাগিছে, ইমান কথা ক'বলৈ মন যোৱা নাই। দিনটো মানে কিবা ইফাল সিফাল কৰি আছোঁ আৰু প্লাছ ডক্টৰৰ তাত গ'লোঁ, অলপমান ভাগৰ লাগিছে, অলপমান গাটো ইমান ঠিক নহয়। আৰু যিয়ে নহওক ভিডিঅ'টো ইয়াতে এণ্ড কৰিব ওলাইছোঁ। আপোনালোকে কি ভাল পালে, কি বেয়া পালে কাইণ্ডলি কমেণ্ট কৰি জনাব। আৰু লগ পাই আছোঁ আৰু ডাঙৰ ডাঙৰ ভিডিঅ' মানে লৈ আহিছোঁ আপোনালোকৰ লগত। নেক্সট ভিডিঅ' কি দেখুৱাব চাম। গতিকে মানে চেনেলটোৰ লগত থাকক, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু কি ক'ম, চাইনাৰা তাৰো ভাগৰ লাগিছে। গতিকে গুড নাইট, ইয়াতে আৰু বাই বাই ল'ব ওলাইছোঁ। টিল দেন টেক কেয়াৰ, গুড নাইট এণ্ড বাই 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 বাই।